না না, বিজেপিটো তেনেকুৱা পুৰণা বিজেপি ন বিজেপি একো নাই। কাৰণ কিয়, যদি সেইটোৱে হয় তেতিয়াহ'লে দেখোন মানে প্ৰথম যেতিয়া জনসংঘ স্থাপনা কৰিছিলে গোবিন্দ প্ৰকাশ ডাঙৰীয়া, ৰমেন ডেকা ডাঙৰীয়া কৰিছিলে, গতিকে গোবিন্দ প্ৰকাশ জনসংঘৰ পৰা আহি পেলাই ৰমেন ডেকা জনসংঘৰ পৰা আহি বিজেপি আৰম্ভ কৰিছিলে, আৰু ৰাজেন গোহাঁই ডাঙৰীয়া তাৰ পিছত যোগদান কৰিছিলে। ৰাজেন গোহাঁই ডাঙৰীয়াকটো তেওঁলোকেও কেতিয়াও কোৱা নাই যে ৰাজেন গোহাঁই ন বিজেপি বুলি। ঠিক তেনেকৈ ৰাজেন গোহাঁই ডাঙৰীয়াহঁতে যেতিয়া যোগদান কৰিলে, যোগদান কৰাৰ পিছত পৰৱৰ্তী সময়ত আমিও যেতিয়া যোগদান কৰিলোঁ, তেতিয়া মই যেনেকৈ 92 যোগদান কৰিছোঁ, বা ভৱেশ কলিতা আমাৰ বিজয় গুপ্তা তেওঁলোকে 91 যোগদান কৰিছিলে, মই 92, মোকতো ভৱেশ কলিতা ডাঙৰীয়া কেতিয়াও কোৱা নাই ন বিজেপি বুলি। ঠিক তেনেকৈ 91 যিহেতু MLA হৈছিলে পৰিমল শুক্লবৈদ্য ডাঙৰীয়া, গতিকে পৰিমল শুক্ল ডাঙৰীয়াৰ পিছত যিসকলে যোগদান কৰিছে, পৰিমল শুক্লবৈদ্য ডাঙৰীয়াটো কেতিয়াও কোৱা নাই ন বিজেপি বুলি। ঠিক তেনেকৈ আমি যদি দেখোঁ যে আমাৰ মানে সৰ্বানন্দ সোণোৱাল ডাঙৰীয়া, তেওঁ সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াই 2014 আগত যোগদান কৰিছে, তেওঁ পিছত হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই পিছত যোগদান কৰিছে, সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াটো কেতিয়াও কোৱা নাই হিমন্ত বিশ্ব শৰ্মাক ন বিজেপি বুলি। গতিকে এতিয়াও আমাৰ প্ৰত্যেকদিনে যোগদান কাৰ্যসূচী চলি আছে, গতিকে বিজেপিত কোনো ন বিজেপি নাথাকে, বিজেপিত সকলোৱে কাৰ্যকৰ্তা। আমি কথা এইটোৱে যে যিসকল জ্যেষ্ঠ কাৰ্যকৰ্তাক আমি সন্মান কৰিব লাগিব, নবীন কাৰ্যকৰ্তাক আমি মৰমেৰে আঁকোৱালি ল'ব লাগিব। আৰু সেইটোৱে মই কওঁ, ভাৰতীয় জনতা পাৰ্টীসকলৰ পাৰ্টি নহয়, এইটো মিছন। আজি মই 92 বুজি পাইছিলোঁ বিজেপি কি, এতিয়া হয়তো বহুতে বুজি পোৱা আছে, কালি বুজিছে, বুজি পোৱাজনকো আমি সুযোগ দিছোঁ। যিহেতু আমি মোৰ দিনত 42 লাখ সদস্য হৈছিলে, আমি আগন্তুক আশা ৰাখিছোঁ 56 লাখ। 56 লাখ মানুহক আমি সদস্য কৰিব লাগিলে ক'ৰ পৰা আনিম? আনিলে স্বাভাৱিকতে যিসকল বেলেগ দলত আছে তেওঁলোককে আমি আকৃষ্ট কৰিব লাগিব। আৰু কিয় আকৃষ্ট কৰিম? যে দেশৰ প্ৰতি সমৰ্পিত মনোভাৱেৰে যাতে কাম যাতে কৰে। সৰ্বানন্দ সোণোৱালক আমি দলত আনিছোঁ, ছাকচেছ হৈছোঁ, দেশৰ প্ৰতি সমৰ্পিত মনোভাৱেৰে কাম কৰি আছে। এতিয়া হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াক দললৈ আনিছিলোঁ, ছাকচেছ হৈছোঁ, দেশৰ প্ৰতি সমৰ্পিত মনোভাৱেৰে কাম কৰি আছে। গতিকে ইয়াতে কোনো ন বিজেপি পুৰণি বিজেপি বুলি ভাৰতীয় জনতা পাৰ্টীৰ সংজ্ঞা নাই, সকলোৱে কাৰ্যকৰ্তা।